চচলৰ ধৰ্ণাস্থলীৰ প্ৰতিবাদী ৰাইজৰ কাষত কংগ্ৰেছ নেতৃত্ব সাংসদ গৌৰৱ গগৈ অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ ৰমেন বৰঠাকুৰৰ লগতে ধৰ্ণাস্থলীত উপস্থিত হল কংগ্ৰেছৰ প্ৰতিনিধি দল প্ৰতিবাদস্থলীত বিজেপিৰ বিৰুদ্ধে সমালোচনাত সৰব হল গৌৰৱ গগৈ বিজেপিয়ে বেয়া কামৰ জৰিয়তে পদুম ফুলপাহক অপমানিত কৰিছে বুলি মন্তব্য গৌৰৱ গগৈ পদুম ফুলৰ প্ৰতীক সলনি কৰি বুলডোজাৰক বিজেপিয়ে প্ৰতীক হিচাপে ব্যৱহাৰ কৰক বুলি কটাক্ষ গৌৰৱ গগৈ আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভত প্ৰতিক্ৰিয়া গৌৰৱ গগৈ আৰু এই সন্দৰ্ভত আমি সবিশেষ তথ্য জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক সচিন সামন্ত বৰাৰ জৰিয়তে এফালে চলি আছে দিশপুৰত বাজেট অধিবেশন আৰু আনফালে মহানবীৰ যি ধৰ্ণাস্থলী আছে ধৰ্ণাস্থলীৰ বৰ্তমান প্ৰতিবাদ এই মুহূৰ্তত মই চচলত উপস্থিত আছোঁ আৰু চচলত দেখিবলৈ পোৱা গৈছে উত্তাল প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে আৰু পোনে পোনে সেই দিনচাংখন আমি প্ৰতিদিন টাইমৰ দৰ্শকসকলক দেখিবলৈ যত্ন কৰিছোঁ এনেদৰে দীৰ্ঘদিন ধৰি শিলশাকুৰ পাৰৰ উচ্ছেদ প্ৰতিনিধি ৰাইজ তেখেতসকলে প্ৰতিবাদ কৰি আহিছে আৰু আজিৰ দিনটো তেখেতসকলে দেখিবলৈ পাইছে অনিৰ্দিষ্টকালীন যি অৱস্থান ধৰ্মঘট সেই ধৰ্মঘটত তেখেতসকলে বহিছে বিভিন্ন তেখেতসকলে দাবীৰে তেখেতসকলে এই যি প্ৰতিবাদ সেই প্ৰতিবাদ কৰিছে বিশেষকৈ শিলশাকুৰ যি অমানৱীয় উচ্ছেদৰ বলি হোৱা প্ৰতিটি থলুৱা পৰিয়ালক অতি শীঘ্ৰে পুনৰ সংস্থাপন তাৰ সমান্তৰালকৈ যিটো যথোপযুক্ত ক্ষতিপূৰণৰ প্ৰদানৰ দাবীৰে তেখেতসকলে এনেদৰে প্ৰতিবাদ কৰিছে এয়া শিলশাকুৰ পাৰৰ যিটো উচ্ছেদ প্ৰতিনিধি ৰাইজ তেখেতসকলে এনেদৰে ওলাই আহিছে আৰু সকলোৱে হাতত এনেদৰে প্লে কাৰ্ড লৈ পেলাই তেখেতসকলে কৈছে যে আমাক মাটি লাগিবই যথোচিত যি ক্ষতিপূৰণ সেই ক্ষতিপূৰণৰ পুনৰ সংস্থাপন আমাক দিব লাগিবই আৰু সকলোৱে হাই হাই ধ্বনিৰে এনেদৰে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে আৰু কালিৰ দিনটোৰ পৰাই তেখেতসকলে এনেদৰে প্ৰতিবাদ কৰি আছে অনিৰ্দিষ্টকাললৈ তেখেতসকলে এই প্ৰতিবাদ চলাই যাব আৰু যেতিয়ালৈকে তেখেতসকলৰ এই যিসমূহ দাবী আছে দাবীসমূহ মানি নলয় সেই তেতিয়ালৈকে এনেদৰে তেখেতসকলে দাবীসমূহ কৰিব আৰু আমি এটা দৃশ্যাংশ আমি দেখিবলৈ যত্ন কৰিছোঁ এয়া আপোনালোকে দেখিছে শিলশাকুৰ যি অমানৱীয় বৰ্বৰ যিটো উচ্ছেদ হৈছিল সেই উচ্ছেদত আজিলৈকে যিসকল লোকে মৃত্যু হৈছে বা মৃত্যু আঁকোৱালি ল'ব লগত পৰিল সেইসকল লোক তেখেতসকলে সন্মুখত ৰাখি পেলাই এনেদৰে বন্তি প্ৰজ্বলন কৰি তেখেতসকলে প্ৰতিবাদ কৰিছে তেখেতসকলৰ এটাই দাবী যে আমাৰ মানুহ মৰি গৈছে কিন্তু আমাৰ যি প্ৰাপ্য আমাৰ যি অধিকাৰ আমাক ঘূৰাই দিব লাগিব আমাৰ মাটি ঘূৰাই দিব লাগিব মাটি দিব লাগিব পোনে পোনে মই তেখেতসকলৰ কাষলৈ যাম কিছু কথা পাতিবলৈ চেষ্টা কৰিবলৈ যত্ন কৰিম মই আপোনাৰ কাষলৈ আহিছোঁ এপিনে দিশপুৰত বাজেট অধিৱেশন চলি আছে আৰু চচলত ইটোৰ পিছত সিটোকৈ প্ৰতিবাদ কৰি আছে অথচ চৰকাৰে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই আপোনাৰ কথাবোৰ অসমৰ ইতিহাসৰ আটাইতকৈ মাজে মিছলীয়া মুখ্যমন্ত্ৰীজন হৈছে হিমন্ত বিশ্ব শৰ্মা তেওঁ উচ্ছেদৰ সময়ত প্ৰতিটো থলুৱা পৰিয়ালক পুনৰ সংস্থাপন দিম বুলি কৈছিলে তেওঁ ফ্লেট দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে আৰু উচ্ছেদৰ আওতালৈ বৃহৎ বৃহৎ পুঁজিপতিৰ অট্টালিকাবিলাকো আহিব বুলি কৈছিলে কিন্তু আজি ডেৰ বছৰ উকলি গ'ল 17টাকৈ গভৰ্মেণ্টে এলটমেণ্ট দিয়া যিবিলাক মাটি সেইবিলাক তেওঁলোকে ঘূৰাই নল'লে নটিচ ইছ্যু কৰিছিলে অশোক সিংঘাল যিজন আচলতে গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী তেখেতে ফেচবুক পোষ্ট দি কৈছিলে যে যিবিলাক কৰ্পৰেট হাউচে শিলশাকুৰ বুকুত তেওঁলোকে কনষ্ট্ৰাকশ্যন নিৰ্মাণ কৰিলে যিবিলাকক আচলতে চৰকাৰে আবণ্টন দিলে মাটি সেইখিনি সকলো আচলতে ঘূৰাই অনা হ'ব কিন্তু আজিৰ তাৰিখলৈকে আজি ডেৰ বছৰ উকলি যোৱাৰ পাছতো এই যিবিলাক পুঁজিপতিৰ বিল্ডিং আছিলে তাত হিমন্ত বিশ্ব শৰ্মাৰ বুলডোজাৰ নচলিল অশোক সিংঘালহঁতৰ বুলডোজাৰ নচলিল মানে যেতিয়াই আমাৰ থলুৱা মানুহক উচ্ছেদ কৰিব তেতিয়াই তেওঁলোকক আচলতে এৰি থৈ যায় আমি দেখিছোঁ যে জিঞ্জাৰ হোটেল যিফালে দি আচলতে গুৱাহাটী কৃত্ৰিম বানপানী আহিব লাগে তাৰ মূল যিটো পথ তাতে আচলতে জিঞ্জাৰ হোটেল আজিৰ তাৰিখত থিয় হৈ আছে আজি আই চি এম নামৰ প্ৰতিষ্ঠানটো পানীৰ এণ্ট্ৰি পইণ্ট যিফালে দি পানী আহিব লাগে কৃত্ৰিম বানপানী তাত থিয় হৈ আছে আজি বদ্ৰীনাথ মলৰ পৃথিৱী গ্ৰীণছ নামৰ দুটা কনষ্ট্ৰাকশ্যন শিলশাকুৰ বুকুত গৰ্বৰে থিয় হৈ আছে আজি হিম্মত সিংকা বহিৰাগত বনিয়া তেখেতৰ গগনচুম্বী অট্টালিকা আইডিয়েল হিল ভিউ আজিৰ তাৰিখত গৰ্বৰে থিয় হৈ আছে সচিন সামন্ত বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ এয়া আছিল চচলৰ ধৰ্ণাস্থলীৰ কিছু পৰিৱেশ আৰু এনেদৰে আজিৰ দিনটোতো ক্ষোভ বুজাৰিছে আৰু সমান্তৰালকৈ যি প্ৰতিবাদস্থলী আছিলে প্ৰতিবাদস্থলীত আজিৰ দিনটোত উপস্থিত হৈছিলগৈ কংগ্ৰেছৰ নেতৃত্ব লোকৰ নাম ইতিমধ্যে তেখেতে কৈছে।